দীপাংকৰ গগৈক মনত আছেনে ৰ'ব আপোনাক অলপ সুবিধা কৰি দিওঁ প্ৰসংগ লিচুবাৰী সেনা শিবিৰলৈ আলফাৰ গ্ৰেনেড নিক্ষেপ হয় এইগৰাকী প্ৰয়াত দীপাংকৰ গগৈ আকৌ প্ৰাসংগিক চৈধ্য ডিচেম্বৰ দুহেজাৰ তেইছ আলফাৰ গ্ৰেনেড নিক্ষেপ সন্দৰ্ভত কেনেকৈ কোনো তথ্য প্ৰমাণ অবিহনে ধাৰাবাহিক জেৰা চলাইছিল দীপাংকৰক অৱশেষত বাসগৃহৰ পিছফালে উদ্ধাৰ হৈছিল চিপলোৱা অৱস্থাত দীপাংকৰ গগৈৰ মৃতদেহ অভিযোগ উঠিছিল যে আৰক্ষীৰ শাৰীৰিক মানসিক অত্যাচাৰ সহিব নোৱাৰি আত্মহত্যাৰ পথ বাছি লৈছিল দীপাংকৰে ঘটনাৰ কেইবামাহ পাৰ হৈ গ'ল সবিশেষ তদন্তের দায়িত্ব দিয়া হল এনআইএ এনে দাখিল করলে অভিযোগনামা অভিযোগনামার জড়িয়ে আলফা স্বাধীনের চারি নেতা সদস্যক অভিযুক্ত বিপ্লব বৰুৱা বিরাজ কষারী অশ্যুৎ গগৈ আইসেং অসম নাম অভিযোগনামাট স্পষ্ট ইতিমধ্যেই গ্রেপ্তার বিপ্লব বৰুৱা বিরাজ কষারী অশ্যুৎ গগৈ পলাকক ঘোষণা আইচেং অসম এইখিনিলৈ সকলো ঠিকেই আছে তাৰ মাজতে উত্থাপিত হৈছে আন এক প্ৰশ্ন দোষী সাব্যস্ত নোহোৱাকৈ কিহৰ ভিত্তিত জেৰা চলাইছিল দীপাংকৰক দিনে নিশাই জেৰা চলাই কিয় মানসিক হাৰশাস্তি দিয়া হ'ল দীপাংকৰক কিয়নো তাৎপৰ্যপূৰ্ণভাৱে এন আৰ চাৰ্জশ্বীটত নাম নাই দীপাংকৰৰ মৃত্যোগী দীপাংকৰক সজোৱা হ'ল নেকি বলিৰ প্ৰথা দীপাংকৰক মানসিকভাৱে হত্যা কৰাৰ আঁৰত আছিল তদানীন্তন এছ পি মোহনলাল মীৰা তদানীন্তন এছ ডি পি অ' কাকলী পাটগিৰি তদানীন্তন অ' চি লক্ষ্মণ দাস এওঁলোকে এতিয়া কি উত্তৰ দিব বাইছ বছৰীয়া দীপাংকৰক কিয় কৰা হৈছিল হাৰাশাস্তি ৰাইজে এতিয়া বিচাৰিছে ন্যায় তিতাবৰ থানা ঘেৰাও কৰি ৰাইজৰ প্ৰতিবাদ তিতাবৰ বিৰিনা সাহেপৰ নিৰীহ যুৱক দীপাংকৰ গগৈয়ে গগৈক আৰক্ষীয়ে সন্দেহবশতঃ হত্যা কৰিলে এছ পিয়ে নিজৰ মুখলজ্জা ব্যৰ্থতা ডাকিবৰ কাৰণে দীপাংকৰ গগৈক মাৰি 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 কৈছিলে যে তই বন দিছো বুলি ক নহলে তোৰ মূৰত বন্ধুক লৈ কৈছিলে গুলীয়াই হত্যা কৰিম আৰু দীপাংকৰে যেতিয়া হৈ নাকাঢ়িলে তাৰপিছত মৰিয়াই মৰিয়াই তেওঁক মৃত্যু হত্যা কৰিলে তেওঁক মৃত্যু মুখলৈ ঠেলি দিলে ভাষা শেষ হৈ গৈছে আমাৰ সমগ্ৰ অসমৰ বাবে দুৰ্ভাগ্যজনক বিষয় আমাৰ জীয়াই থকা যিটো নিৰাপত্তাৰ প্ৰশ্ন আহে প্ৰশাসনৰ পৰা মানুহে আচলতে নিৰাপত্তা বিচাৰে কিন্তু এই মুহূৰ্তত আমি দেখিছো যে পুলিচ প্ৰশাসন বৰ্তমানৰ চৰকাৰখনে

শীৰ্ষ আৰক্ষী প্ৰশাসনৰ বিষয়াৰ বিৰুদ্ধে হ'বনে ব্যৱস্থা এই গণ আন্দোলনৰ নিৰ্যাদা বিচাৰিছে সকলোৱে সকলোৱে বিচাৰিছে নিৰ্দোষী দীপাংকৰে পাওক মৰণোত্তৰভাৱে ন্যায় যোৰহাট আৰু তিতাবৰ পৰা বিৰৰ সহজ নিউজ ডেস্ক প্ৰথম খবৰ